মই বৰ্তমান উপস্থিত আছো নগাঁও জিলা ক্ৰীড়াখণ্ডৰ খেলপথাৰত। ইয়াৰ বি ডিভিজনৰ খেল চলি আছে, আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। বহু উত্তেজনাপূৰ্ণ মুহূৰ্ত আপোনালোকে দেখিবলৈ পাইছে। বৰ্তমান চলি থকা বি ডিভিজন লীগৰ খেলৰ টাউন ক্লাব ভাৰ্চেছ ভিড গ্ৰুপ, চাওক এনেধৰণে কি সুন্দৰ খেল চলি আছে আপোনালোকে দেখিবলৈ পাব। সুন্দৰ শ্বট তলৰ ওপৰতে বাচি গ'ল, চাওক অকণমান যদি শ্বটটো তলত হ'লে নিশ্চয় এটা গোলৰ সংকেত হ'ল হয় টাউন ক্লাবলৈ। এছিষ্টেণ্ট ৰেফাৰীৰ লগতে কনচাল্ট কৰিছে ফৰ্ট অফিচিয়েল। টাউন ক্লাবৰ খেলুৱৈয়ে ভৰিত বল, ইজনে সিজনক পাছ দিছে, এনেদৰে খেল চলি আছে। পাছিঙৰ দ্বাৰা সুন্দৰ পাছিং, সুন্দৰ খেল চাওক। ভিড গ্ৰুপ দলৰ হাতত বল, বলটো মিছ পাছৰ কাৰণে টাউন ক্লাবে পাবলৈ সক্ষম হৈছিল। শ্বটিং কৰিছে, মিছ শ্বটিং। এয়া ভিড গ্ৰুপ ক্লাবৰ গোলকিপাৰ চেঞ্জ কৰিবলৈ গৈ আছে 21 জাৰ্চিৰ। ভিড গ্ৰুপ ক্লাবৰ খেলুৱৈৰ হাতত বল, সুন্দৰ পাছিং, সুন্দৰ বল উলিয়াই দিছে তেওঁলোকৰ দললৈ। টাউন ক্লাবৰ ডিফেণ্ডাৰে কোনো ধৰণৰ শ্বট ল'বলৈ সুবিধা দিয়া নাই তেওঁলোকক। ভিড গ্ৰুপ ক্লাবৰ গোলকিপাৰ চেঞ্জ, এনেধৰণে গৈ আছে গোলকিপাৰ এনেধৰণে, চাওক। আমি জনাত এজন প্লেয়াৰ বাহিৰ হোৱাৰ পিছত এজন প্লেয়াৰ সোমাব পাৰে, এনেধৰণে খেল চেঞ্জ কৰিছে, কি ভুলবশতত হৈছে আমি ক'ব নোৱাৰিম। গোলকিপাৰ বাহিৰ হোৱাই নাই, এজন গোলকিপাৰ সোমাই গ'ল, মানে 12 খেলুৱৈ হৈ গ'ল।
কিছু সুন্দর পাসিং এস খেলো সকলে সুন্দর খেল খেলি আছে কিন্তু স্কোর কইবল সক্ষম মানে ফিনিশিং দিবলে পোৱা নাই কিয় পোৱা নাই বা আমি ধৰিব পোৱা নাই তেওঁলোকৰ ইমান সুন্দৰ খেলৰ মাজতো ফিনিশিং দিবলৈ পোৱা নাই তেওঁলোকে সুন্দৰ পাছিং চাপ ধুনীয়া পাছিং সুন্দৰ ৰিচিপ খুব বঢ়িয়া সুন্দৰকৈ উলিয়াইছে বেদগুপ গিলাবৰ গোলকিপাৰ সুন্দৰকৈ বলটো নিজৰ গ্ৰিপত ৰাখিছে ৰাখি শ্বুটিং কৰিছে চাপ কি সুন্দৰ মিছ ৰিচিপ বলটো সুন্দৰকৈ আনিছে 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 মনতে বাচি গ'ল চব সুন্দৰ পাছিং সুন্দৰ খেল খেলি আছে কিন্তু দেখিছে বলটো ৰাইট উইঙত বঢ়িয়াকৈ বলটো উলিয়াই দিছে ৰাইট উইঙে বলটো সংগ্ৰহ কৰিছে ৰাইট উইঙে বলটো সংগ্ৰহ কৰি বেগত তেওঁ সহায়ক হিচাপে থকা সুন্দৰ শ্বটি গোলকিপাৰে বল ধৰিবলৈ সক্ষম হৈ গ'ল এনেধৰণে অফ চাইড ঘোষণা কৰিছে এছিষ্টেণ্ট ৰেফাৰী ৱানে সুন্দৰ পাছিং চাপ কি সুন্দৰ পাছিং দিছিলে অলপ বঢ়িয়া খেলুৱৈ চেঞ্জ কৰিছে 11 নম্বৰ জাৰ্চি পৰিহিত বৰ্তমান ফিল্ডত প্ৰৱেশ কৰিছে 5 নম্বৰ জাৰ্চি পৰিহিত বৰ্তমান ওলাইছে খেল এনেধৰণে ৰেফাৰী নিৰ্দেশমতে খেল চলি আছে চাওক আপোনালোকৰ খেলখন চাই বৰ আনন্দ পাব খেলখনৰ সুন্দৰ খেল চলি আছে টাউন ক্লাব ভাৰ্চেছ বিগ গ্ৰুপ ক্লাবৰ মাজত বৰ্তমানলৈ 0-0 গ'লেদি খেলি আছে বিদ্যুৎ ক্লাবৰ খেলুৱৈ বৰ সুন্দৰ বল লৈ গৈ আছে 15 নম্বৰ জাৰ্চি পৰিহিত এতিয়া পাছ কৰি দিছে ৰাইট উইঙলৈ ৰাইট উইঙে বলটো পাইছে বৰ্তমান পৰিহিত সুন্দৰ বলটো উলিয়াই দিছে সদকৰ ৰিচিভ কৰিছে কৰি পেলাই শ্বটৰ বাবে বিফল হৈ পৰিছে তেওঁ অফসাইড বল সুন্দর শটে কিন্তু গোলকিপার নিয়ন্ত্রণ করবলে সক্ষম হল বিদ্যুৎ ক্লাবর বড় সুন্দর বলিং বল লৈ গেছে ওয়েবিং
Winger shooting lopote baki goise. Mau bawa ke malam hari jaga kan apa mungkin gitu ya? Kamu mau yang kan itu bawa ke sini? Tadi tuh kamu bawa ke toilet bawa ke apa? Kamu mandi? Oh, orang itu pada lihat bagi orang lokal mana lain kali jam tuh? Lain Under passing ball lagi guys ya, town club orang keluar, under save kau sih gol kipar ya, kincit mistake bah, kincit gol orang hangat dekhi boleh pala ya apna luka. Town club orang kamu keluar, bohut apaan sih setelah selesai sih bottom under tuh luka gol kau boleh hokam manai, under passing. Kundor kel, kundor passing kau ya setin tu tengok loge, miso. Itu bor khamoya mot eta gol koibole khokkhom ase town club khelue ek khunna bebanana town club khelue agbahi ase penalty ghoshona korise midfielder player to injured hoyeche medical sanket dise medical ahi ase gelam Nah, dona istilah lah medical mana iya sih. Orti kue agak harusnya sakit keluar jangan hebat istilah. Bisa riset yang lu kah?
মিস শুটিং ইমান সুন্দর সুবিধা পাইছিল পেনাল্টি পাইছিল পেনাল্টি দিবলে সক্ষম নহল Thank you.